শিৱসাগৰ জিলাত ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পালে কিন্তু বৰ্তমানেও ব্ৰহ্মপুত্ৰৰ পানীয়ে প্লাৱিত কৰি ৰাখিছে বহুসংখ্যক অঞ্চল শিৱসাগৰ জিলাৰ আঠাইছ হেজাৰৰো অধিক পৰিয়াল এই বানত ক্ষতিগ্ৰস্ত হৈছিলে তাৰে কিছুমান এই বৰ্তমান বানৰ পৰা মুক্ত হৈছে যদিও ব্ৰহ্মপুত্ৰৰ পানী কিন্তু বহু অঞ্চলত থাকি গ'ল ওলাই যোৱাৰ ব্যৱস্থা নাই যাৰ বাবে বৰ্তমানো প্লাৱিত হৈছে তেনেকুৱা এটা অঞ্চল হ'ল শিৱসাগৰ জিলাৰ চৌৰুগুৱা এই চৌৰোগা অঞ্চলৰ ঠায়ে ঠায়ে এতিয়াও বহু পৰিয়াল পানীৰ তলত আছে যাৰ বাবে তেওঁলোকে বিগত এসপ্তাহ দুসপ্তাহ ধৰি তেওঁলোকে বিশুদ্ধ খোৱাপনীৰ সমস্যাত ভুগিছে পশু খাদ্যৰ অভাৱত নোহোৱা হৈছে আৰু এশ এবোৰী সমস্যাত তেওঁলোকে জলা যন্ত্ৰণা ভোগ কৰিছে মই পোনপ্ৰথমে এটা দৃশ্য দেখুৱাইছোঁ এয়া হৈছে তেওঁলোকে এনেদৰেই প্ৰতিদিনে যোৱা দুসপ্তাহ ধৰি কলহ লৈ আন নাৱেৰে আন ঠাইত নাৱত কলহ তুলি আন ঠাইলৈ যাবলগীয়া হয় বিশুদ্ধ খোৱাপানীৰ বাবে পোনপ্ৰথমে মই তেওঁৰ ওচৰলৈকে যাব বিচাৰিছোঁ তেওঁ সাজু মই জানিব বিচাৰিম আপোনালোকৰ ঘৰ ইয়াত কিমান দিন ধৰি এনেকুৱা পৰিৱেশ সৃষ্টি হৈ আছে আজি কি কি এতিয়া আপোনালোকৰ অসুবিধাৰ সন্মুখীন হৈ আছে আমাৰ গৰু ছাগলী থবলৈ অসুবিধা হৈছে পানী দুনি খাবলৈ মানুহ থাকিবলৈও দিগদাৰ হৈছে পানী এতিয়া আনো গৈ বহুত দৈৰ পৰা আনিব লগীয়া হয় মতা মানুহ থাকিলে নাহে অকল আপোনালোকে আহিছে আজি আৰু কালি আহিছিলে নেকি নেতাই আহিছে নাই আমাক কোনো খবৰও লোৱা নাই সোধাও নাই মেলাও নাই আজিহে আপোনালোকক পাইছো এই অঞ্চল ৰাইজে বানপানীৰ হেৰিত গৰু ম'হ ছাগলী ইত্যাদি মানে ৰখাবলৈ পোৱা নাই কোনো ঘাঁহ চাহ যোগান নাই আৰু খোৱা পানীও অসুবিধা তাতে আৰু বাৰীবোৰ যিবিলাক বাৰী পাতিছিলে বাৰীও এতিয়া পানীৰ তলত ডুব গৈ আছে হাজাৰ হাজাৰ বীজ জলকীয়া গছ লাও কোমোৰা চোমোৰা এনেকে গোটেই ডুব গৈ আছে বাই আপোনালোকৰ জলকীয়া বিজ্ঞান কোমোৰা জিকা তিয়হ এনেকে প্ৰায় মানুহে মানে এবিঘা ডেৰ বিঘা এই ধৰণৰ দুবিঘা এবে কৰিছে ৰাইজে সেইবোৰ চবৰে ডুব গৈ আছে মানে ঘৰ চলিবলৈ যিখিনি কৰিছিলে

কোনো অহা নাই খোৱা বোৱা একো চাউলাই সেইকেইটা খাই আমি জীৱন কটাব পাৰো নেকি আৰু এই বানপানী নাই কত পাম ইনকম পাৰ আৰু আমাৰ বুঢ়া বেমাৰী পৰি আছে আপুনি এতিয়া চাব পাৰে পানীটো শুকালে পানীতো আহেপুত্ৰৰ মথা নোহোৱা গতিকে পানীটো আহি ইয়াত সোমাই এতিয়া দিচাং শুকালেহে পানীটো ওলাবলৈ হয় ব্ৰহ্মপুত্ৰৰ জলস্তৰ যদিও বিপদ সীমাৰ তললৈ নামি গল কিন্তু দিচাং নদীৰ জলস্তৰ এতিয়াও বৃদ্ধি হৈ আছে যাৰ বাবে এই পানীখিনি ব্ৰহ্মপুত্ৰই এৰি থৈ যোৱা পানীখিনি বৰ্তমানে ওলাই যোৱাৰ বাট নাই যাৰ বাবে এনেধৰণৰ সমস্যাত পৰিছে কিন্তু অতি পৰিতাপৰ বিষয় যে পোন্ধৰ দিন দুসপ্তাহ ধৰি তেওঁলোকে তেওঁলোক বানৰ কবলত পৰি আছে কিন্তু ইয়াৰ ভিতৰত মাত্ৰ এদিন মাত্ৰ চাউল আৰু দাইল দি থৈ গৈছে যাৰ বাবে আচলতে ইয়াৰ অঞ্চলৰ ৰাইজ যথেষ্ট মৰ্মাহত হৈছে ক্ষোভিত হৈছে কাৰণ এনেধৰণৰ বান ক্ষতিগ্ৰস্ত এলেকাত কেৱল কেইটামান দাইল চাউল এদিন দিলেই নহ'ব তেওঁলোকক পৰ্যাপ্ত পৰিমাণে দিব লাগে ইয়াৰ উপৰিও মিঠাতেল দিব লাগে নিমখ দিব লাগে যাৱতীয় যিখিনি নিত্য প্ৰয়োজনীয় সামগ্ৰী সেইবিলাক দিব লাগে কিন্তু কেৱল দাইল আৰু চাউল দি দায়িত্ব সামৰিলে প্ৰশাসন তথা চৰকাৰে